যোৱাৰ আগত আমাক এবাৰ সুধিব লাগে বুলি নাভাবিলে? ইজনী ইজনী এনেকুৱাই সকলোতে বেছি মহান হবলৈ যায় যে, এতিয়া আমাৰ গোটেই প্লেনটো কি কৰিলে চোৱাচোন। ভাবিছিলো বুঢ়া ওচৰৰ পৰা যেনে তেনে ওলাই আহিলে বুঢ়াহঁতে তাইক বেয়া পাব আৰু তাইক বেছিদিন সেইখন ঘৰত থাকিবলৈ নিদিব, কিন্তু কিন্তু তাই গৈ কি কৰিলে? বহক মেম, ব্ৰজেন বৰাই এখন এপ্লিকেশ্যন দিছিলে। কিহৰ এপ্লিকেশ্যন? তেওঁ এটা লোন এপ্লাই কৰিছে। হয় নেকি? হয় মেম, তেখেতৰ মাকৰ গাটো খুব বেয়া, তেওঁক অলপ টকাৰ প্ৰয়োজন হৈছে। এইখন লওক। আচ্ছা, তেখেত কিমান পুৰণা এমপ্লয়ী বাৰু? মেবি 10 বছৰমান হ'ব চাগে। হয় নেকি? তেখেতৰ চেলাৰী কিমানমান আহে? 40মান আহে মেম। তেনেহ'লে আমি 30% কাটিব পাৰিম চাগে, নহয়? হয়, কাটিব পাৰে, আপুনি ইচ্ছা কৰিলে পাৰে। মানুহজনটো বেয়া নহয়? নাই নাই, তেখেত বহুত ভাল মানুহ, তেওঁ কেতিয়াও কামৰ সময়ত ফাঁকি নিদিয়ে। ঠিক আছে বাৰু, মই এপ্ৰুভ কৰি দিম। তাৰ আগতে আপুনি মোক ফোনত তেখেতৰ লগত অলপ কথা পতাই দিয়ক। ঠিক আছে মেম। হয় হয়, মই সকলো গম পাইছো। একচুৱেলি মই আপোনাৰ মাৰ খবৰ ল'বলৈ ফোন কৰিছিলো। আজি মই আপোনাৰ এপ্লিকেশ্যন এপ্ৰুভ কৰিছো, বাকীখিনি আপুনি অম্লানৰ লগত কথা পাতি ল'ব। ঠিক আছে, ঠিক আছে, দিয়ক ৰাখিছো। আপুনি আপোনাৰ মাৰ কেয়াৰ ল'ব। মানুহগৰাকীৰ কণ্ডিশ্যনটো বৰ এটা ভাল নহয়। হয় মেম, বহুদিনৰ পৰাই চিকিৎসা কৰি আছে, কিন্তু মানুহগৰাকী সুস্থ হৈ নুঠিল। উপায় নাই আৰু, কি কৰিব? মানুহৰ গাত এবাৰ বেমাৰ লগা মানে সি আৰু কেতিয়াও এৰাই যাব নোখোজে। কথাটো হয় বাৰু। মই ইয়াতে চহীটো কৰি দিলোঁ, আপুনি এখন লৈ যাওক, বাকী কামখিনি আপুনি আগবঢ়াই দিব। ঠিক আছে মেম, আহিছোঁ। ককাইদেউ, দালি অকণমান লৈ লওকচোন, ভাজি অলপো দি দিওঁ, ৰখক। হ'ব, খাওক, গোটেইকেইটা খাওক। কি হৈছে ককাইদেউ, পানী খাওকচোন।
পানীকণ খাওক। কোনে কোনে কিয় খাই আছে? দালিখিনিতো লৈ খাব পাৰে। আগৰকচোন ও ককাই দিও চাওঁ, পিটিকি মিচি দিছো ৰব। ও ককাই দিও, ও ককাই দিও, কি হৈছে আপোনাৰ? ৰবচোন ৰব, ও ককাই দিও। কি হলে? উঠাচোন উঠা, তুমিও যে বান্ধ একেবাৰে ভয় খুৱাই দিয়াই দেই, একো হোৱা নাই তোমাৰ। মাৰ মানে মই কত? এইজনীহে কথাবোৰ বেছিকে কৈ ভয় খুৱাই দিয়ে। কি দরকার সোয়াসুন তোমাক ফোন করিবলে? কেনে কোনো নুকুয়াকে থাকিব পারো ককসুন ডক্টর ককাইদেউ, জেনেকুয়া হে করিছিল, উখাটো একেবারে ঘুরাই আনিব পারা নাছিল। এ হলেও তয় অকমান বেছি কৰ দে, নালাগে নহয় ফোন করি এনেকে বেলেগক খবর দিবলে। ককা কি হইছে আপনার? এই দেখিছানে এইজনী, তাই মানে টুকু খবর দিলে। ককাইদেউ ভাতকিটা খাই আছিল, মই বোলো বাচন কেইটামান আছে পাকঘৰতে ধুই লওঁ, তেনেকুৱাতে ককাইদেউ কাহ এটা মাৰিলে নহয়। মোক দুবাৰমান মাতিছিলেও, লগেই লগে আহোঁ, মানুহটো একেবাৰে উশাহে ল'ব নোৱাৰে। মই পিঠিখনত হাত ফুৰাইছোঁ, পানী খুৱাইছোঁ, ইটো কৰিছোঁ সিটো কৰিছোঁ, নাই উশাহে ল'ব নোৱাৰে ভয়তে। সেইকাৰণেহে মই তোমালোকক ফোন কৰিলোঁ। মই আপোনাক কওঁনে ভাতকেইটা লাহে লাহে খাবলৈ? কিয় এনেকুৱা কৰে ককা? এৰাহে বান্ধ, আজিকালি তুমি ভাতকেইটাও খাব নজনা হলা, এনেকুৱা সৰু সৰু কামবোৰো কৰিব নজনা হলা তুমি, সেইকাৰণেতো তোমাক আজিকালি মানুহে বেয়া পায়। কোনে বেয়া পায়? কোনে বেয়া পায় সেইবোৰ তোমাৰ জনাৰ দৰকাৰ নাই নহয়। তুমি অকণমান নিজক চম্ভালিবলৈ শিকা, ভাতকেইটাও খাব নজনা হলা। এতিয়া ডিঙিত লাগি ধৰিছে কাৰণেহে এনেকুৱা হৈ গৈছে, এইবোৰ কাৰণেই মানুহে তোমাক নাটক কৰা বুলি কয়। তুমি বৰ আওপকীয়াকে কথাবোৰ কোৱাহে বান্ধ, মোকনো কোনে নাটক কৰা বুলি ভাবে? তুমি ভালকে কোৱাচোন। আনে কিয় ক'ব লাগে, ময়ে কৈছো তোমাক। ডিঙিত সেইবোৰ লাগি ধৰি কিছু দেৰি আগতে মাত নোহোৱা হৈছিল, এতিয়া আকৌ টকটকাই মাত লগাই আছে হা, হয়নে নহয় অ কিৰণ? আজি মই বৰ ভয় খাইছিলো ককাইদেউ, সেইখিনি সময়ত মোৰ এনেকুৱা লাগিছিল মই কাক কম কি কৰিম, মই একোৱে কৰিব পৰা নাছিলো। তোৰ ভয়টো এনেই অকণমান বেছি, আপুনি কি বুজিব? সেইখিনি সময়ত মইহে আছিলো আপোনাৰ লগত, মই যে আপোনাক কিমান মাতি আছিলো আপুনি গম পাইছিল? কিয় নাপাম? চোৱাচোন চোৱা কেনেকৈ ফাঁকিটো দিছে, চকুটোৱে মেল খোৱা নাছিল, তেওঁ আকৌ সকলো গম পায়। বিবেক আহা না,
তোমাক বাৰু তেনেকৈ মই মাতি পঠোৱাৰ কাৰণে তোমাৰ অসুবিধা হল নেকি? কিয় অসুবিধা হব জেঠাই? নহয় মানে অফিচত বহুত কাম থাকে নহয়, তাতে তোমাক তেনেকৈ এটা খবৰ দিওঁতে তুমি সকলো এৰি গুচি আহিব লগা হোৱা নাই জানো? সেইবোৰনো আপুনি কিয় চিন্তা কৰিছে, মই মেনেজ কৰিব পাৰোঁ নহয়। তথাপিও বেয়া লাগে দিয়াচোন, নতুনকৈ কামবোৰ শিকিবলৈ লওঁতেই যদি এনেকৈ বাৰে বাৰে অসুবিধা হৈ থাকে বেয়া নালাগিব জানো? বাৰে বাৰেনো কেনেকৈ, আজিহে হৈছে। কিয়, কিছুদিন আগতে ককাইদেউ পৰি সেইখন হ'ল, মন কৰি ক'ৰবালৈ যাওঁ বুলি ভাবিও আধা বাটৰ পৰা উভতি আহিব লগা হৈছে, আজিও আকৌ এয়া। একো নহয় জেঠাই, এইবোৰতো একেবাৰে সৰু কথা, আমি যদি এইবোৰ সৰু সৰু কথাতে মন বেয়া কৰোঁ, জীৱনলৈ অহা ডাঙৰ ধুমুহাবিলাকৰ সন্মুখীন কেনেকৈ হ'ম? ইমান চিন্তা নকৰিব জেঠাই, ধুমুহা সকলোৰে জীৱনলৈ আহে, কিন্তু সেই ধুমুহাজাকক নেওচি আগুৱাই যাব পৰাটোৱে ডাঙৰ কথা। আৰু তাৰ বাবে কি কৰিব লাগে জানে? দৃঢ়তা আৰু একাগ্ৰতা ৰাখিব লাগে। এই দুয়োটা শক্তিয়ে যদি আমি নিজৰ মাজত সুমুৱাই ৰাখিব পাৰোঁ, আমি যিকোনো ধুমুহাকে নেওচি আগুৱাই যাব পাৰিম। ৰূপে বাৰু সঁচাই ছায়াক গুৱাহাটীত দেখিছে নেকি? কিন্তু এয়া কেনেকৈ সম্ভৱ হ'ব? ছায়াটো ইয়াতে আছে, তেনেহ'লে অৰূপে দেখাজনী ভৈৰৱী নেকি? তাৰমানে কি বিবেকে কি ছায়াৰ পৰা লুকুৱাই ভৈৰৱীৰ লগত গুৱাহাটীত ঘূৰি ফুৰিছে? যদি এয়াই হৈছে তেনেহলেতো বৰ সাংঘাতিক কথা এটা হৈছে। তেতিয়াহলেতো আমি ছায়াক অন্যায় কৰা হ'ব। বেছিজনীয়ে কথাবোৰ গম পালে কম দুখ পাবনে? বাৰু দেখা যাওক, আগতে কথাটো কনফাৰ্ম হৈ ল'ব লাগিব। ময়ো বৰ বেছি হুৰমূৰ নকৰোঁ। আপুনি ইমান হুৰমূৰ কৰিব নালাগে, আপুনি মাত্ৰ কামটো কৰাৰ আগত ফাইলটো চেক কৰি ল'ব। ঠিক আছে দিয়ক। আৰু এটা কথা মেম। কওকচোন। আমাৰ টেক্সটো অলপ বেছি হোৱা নাইনে? ময়ো কথাটো মন নকৰা নহয়, কিবাকে টেক্সটো কমাব পৰা যায় নেকি? সেইখিনি কমি আহিলে অন্তত আমি এফালে এমপ্লয়ি দৰমহাখিনি বঢ়াবলৈ সুবিধা হ'ব। হয় মেম। এই বিষয়ে অলপ খা খবৰ কৰিবচোন, কেনেকে কি কৰিব পৰা যায়। হ'ব দিয়ক, মোক আজি ছাৰেও এপাক ঘৰলৈকে মাতিছিল। হয় নেকি? হয় মেম, মই তেখেতৰ লগতো কথাটো এবাৰ আলোচনা কৰি চাম বাৰু। ঠিক আছে, আপুনি এতিয়াই যাব? হ'ব মেম, আপুনিও যাব নেকি? মই এতিয়া নাযাওঁ, মোৰ আৰু কিছুমান কাম কৰিব লগা আছে, আপুনি যাওক, যাওক সোনকালে গৈ আহক। ঠিক আছে দিয়ক। কি হল, ইমান সময় ফোনটো রিসিভ করা নাই কিয়? তই কলিকতা গলি নেকি? সেইটো ক্যানসেল করে তই ইমিডিয়েট ঘরলে আ। মুম্বাইর পৰা ডিস্ট্রিবিউটরজনে অথরিটি বিচাৰিছে, আর এই গোটেই বস্তুবোৰ মই যেহেতু তোক দিছো সেইকাৰণে মানুহজনৰ লগত কথা পাতিবলৈ তই আহিব লাগিব, পাৰিবি নহয়? কি হল, তই মুখেৰে মতা নাই যে? হেল্ল' হেল্ল' অ হেল্ল' অ হ'ব দে, ঠিক আছে, অ ৰাখিছোঁ এতিয়া। হা অ'কে।
ককা। আহিলি? আহিলো। মই কাইলে বাপক মাতি পঠিয়াইছো। কিয়? মানে তোক অম্লানে কোৱা নাই জানো মুম্বাইৰ পৰা যে ডিষ্ট্ৰিবিউটৰজন আহিব? কৈছে তেওঁ দেখোন আপোনাৰ লগত কথা পাতিছো বুলি কৈছে। পাতিছে, আৰু সেইকাৰণে কাইলৈ বাপক মাতি পঠিয়াইছো। যিহেতু মই এতিয়া সকলো বাপৰ ওপৰতে এৰি দিম বুলি ভাবিছো, সেইকাৰণে সেই মানুহখিনিৰ লগত সি এতিয়াৰে পৰা কথা পাতক। তাৰ বিচাৰ বিবেচনাৰে যদি সকলো ঠিক আছে বুলি কয়, তেনেহলে সকলো সি বিচৰা ধৰণৰেই হ'ব, নে কি কও? হয়, তই তাৰ লগত কথাটো পাতিবিচোন। মই যদিও আহিবলৈ কৈছো, তই ক'লে এবাৰ। ঠিক আছে বাৰু, মই এবাৰ ফোন কৰিম। সেই মানুহখিনিৰ লগত কথা বতৰা হওঁতে তয়ো পাৰিলি হয়, তই তাৰ লগতে থাকিবি, তেতিয়াহে তয়ো কামবোৰ শিকি যাব পাৰিবি। হ'ব ককা, তেখেত আহি লওকচোন। এতিয়া ককা মই চাহ কৰোঁগৈ। যা যা। আচলতে বাপতকৈও মোৰ তোৰ ওপৰত বেছি বিশ্বাস আছে ছায়া, সেইকাৰণেহে মই তোক বাপৰ লগত থকাৰ কথা কৈছো। চিনাকী